নমস্কাৰ প্ৰিয় দৰ্শক, নব্য ভাৰতলৈ আপোনাক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই সাহিত্যিক একাডেমী পোৱা প্ৰথম অসমীয়া সাহিত্যিক যতীন্দ্ৰনাথ দুৱৰাৰ বায়'গ্ৰাফি ৰিভিউ কৰিম। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পাব। যতীন্দ্ৰনাথ দুৱৰা এগৰাকী প্ৰসিদ্ধ কবি আৰু সুসাহিত্যিক আছিলে। ছাত্ৰ অৱস্থাৰ পৰাই যতীন্দ্ৰনাথ দুৱৰাৰ সাহিত্যৰ প্ৰতি আগ্ৰহী আছিলে। যেতিয়া তেখেতে কলিকতাত আছিলে, কলিকতাত লক্ষ্মীনাথ বেজবৰুৱাক লগ পাইছিলে আৰু লক্ষ্মীনাথ বেজবৰুৱাৰ সান্নিধ্যতেই তেখেতৰ প্ৰতিভা বিকশিত হয়। অসমীয়া সাহিত্যত সাহিত্যিক একাডেমী বঁটা তেওঁৱেই প্ৰথমগৰাকী অসমীয়া সাহিত্যিক আছিলে। আৰু যতীন্দ্ৰনাথ দুৱৰা ইংৰাজী সাহিত্যৰ প্ৰতিও আগ্ৰহী আছিলে। লগতে পাৰস্যৰ বিখ্যাত কবি ওমৰ খৈয়ামে যিবিলাক কবিতা ৰচনা কৰিছিলে সেইবিলাকো তেখেতে অধ্যয়ন কৰিছিলে। জাৰ্মান কবি হেনৰিখৰ কবিতাসমূহো তেখেতে পঢ়া শুনা কৰিছিলে আৰু সেই কবিসকলৰ প্ৰতি কবিসকলৰ দ্বাৰা তেখেত যথেষ্ট প্ৰভাৱিত হৈছিলে। যতীন্দ্ৰনাথ দুৱৰাৰ জন্ম হয় শিৱসাগৰত 1892 চনৰ 4 মাৰ্চত আৰু শিৱসাগৰৰ আমোলাপতিতেই তেখেতৰ ঘৰ আছিলে। যতীন্দ্ৰনাথ দুৱৰাৰ দেউতাকৰ নাম আছিলে শ্যামচুন্দৰ দুৱৰা আৰু তেখেতৰ মাকৰ নাম আছিলে পুণ্যদা দুৱৰা। তেখেতৰ শ্যামচুন্দৰ দুৱৰাৰ 5 পুত্ৰ আছিলে আৰু তেখেতৰ 2 জীয়েক আছিলে আৰু যতীন্দ্ৰনাথ দুৱৰা আছিলে তেখেতৰ কনিষ্ঠতম পুত্ৰ। শিক্ষা জীৱনৰ ফালে যদি আমি অলপ দৃষ্টি নিক্ষেপ কৰোঁ, যতীন্দ্ৰনাথ দুৱৰাই শিৱসাগৰতে তেখেতে প্ৰাথমিক আৰু মাধ্যমিক শিক্ষা গ্ৰহণ কৰিছিলে। 1909 চনত শিৱসাগৰ চৰকাৰী উচ্চ বিদ্যালয়ৰ পৰা প্ৰৱেশিকা পৰীক্ষাত তেখেতে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হয় আৰু তেওঁ 1913 চনত কলিকতাৰ স্কটিছ চাৰ্চ মহাবিদ্যালয়ৰ পৰা তেখেতে স্নাতক ডিগ্ৰী লাভ কৰে। কৰ্মজীৱনৰ ফালে যদি আমি চাওঁ, ডিব্ৰুগড়ৰ জৰ্জ ইনষ্টিটিউচনত তেখেতে শিক্ষকতা কৰিছিলে আৰু ইয়াত তেখেতে 1918 চনৰ পৰা 1921 চনলৈকে ইয়াত শিক্ষকতা কৰিছিলে। তাৰপিছত কলিকতাত স্কটিছ চাৰ্চ কলেজিয়েটতো তেখেতে শিক্ষকতা কৰিছিলে। তাত তেখেতে 1921 চনৰ পৰা 1947 চনলৈকে কাম কৰিছিলে আৰু কলিকতা বিশ্ববিদ্যালয়ত তেখেতে অধ্যাপনা কৰিছিলে। তাত 1937 চনৰ পৰা 1947 চনলৈ ইয়াতে তেওঁ ইয়াত পাৰ্ট টাইমৰ আছিলে, পাৰ্ট টাইমৰ বাবে কৰিছিলে। আৰু এই সময়তে তেখেতৰ টাইফয়েড ৰোগ হয় আৰু তেতিয়া তেওঁ শিৱসাগৰলৈ গুচি আহে আৰু কেইবছৰমান ৰোৱাৰ পিছতে, 1 বছৰ ৰোৱাৰ পিছতে ডিব্ৰুগড় হনুমানবক্স চুৰাজমল কানৈ কলেজ কানৈ মহাবিদ্যালয়ত তেখেতে অধ্যাপনা কৰে আৰু ইয়াত তেখেতে 1948 চনৰ পৰা 1960 চনলৈকে অধ্যাপনা কৰিছিলে আৰু শেষত ডিব্ৰুগড় হনুমানবক চুৰাজমল কানৈ কলেজত তেখেতে অসমীয়া বিভাগত তেখেতে HOD আছিলে বা বিভাগৰ মুৰব্বী আছিলে আৰু ইয়াত তেখেতে অসমীয়া পঢ়ুৱাইছিলে। কিন্তু কলিকতা বিশ্ববিদ্যালয়ত তেখেতে তাত বুৰঞ্জী পঢ়াইছিলে আৰু এই ডিব্ৰুগড় হনুমানবক চুৰাজমল কানৈ কলেজৰ পৰাই তেখেতে অৱসৰ গ্ৰহণ কৰে। ব্যক্তিগত জীৱনত যদি চাওঁ, যতীন্দ্ৰনাথ দুৱৰাদেৱ আছিলে চিৰকুমাৰ আছিলে, তেখেতে বিয়া বাৰু কৰোৱা নাছিলে। 1947 চনত টাইফয়েড ৰোগত তেখেতে আক্ৰান্ত হয় আৰু কলিকতাৰ পৰা তেওঁ চিৰদিন ঘৰলৈ গুচি আহে। এইটো কথা মই উল্লেখ কৰিছিলোঁ। তেখেতৰ স্বভাৱটো বহুত লাজকৰীয়া আছিলে আৰু সেইবাবে তেখেতে নিজৰ কথা নিজেই লিখি থৈ গৈছে। এনেকৈ লিখি থৈ গৈছিলে যে, মোৰ লাজকৰীয়া স্বভাৱৰ বাবে মই মানুহৰ আগত নিজৰ সম্পৰ্কে একো ক'ব নোৱাৰোঁ আৰু জীৱনত কেৱল কিতাপেই কিনিছিলোঁ আৰু তাকেই লগৰীয়া কৰি লৈছিলোঁ, এইদৰে তেখেতে লিখি থৈ গৈছিলে। ইয়াৰ পিছতে সাহিত্যকৰ্মৰ ফালে যদি আমি চাওঁ, দুৱৰাদেৱে ৰচনা কৰা আটাইতকৈ উল্লেখযোগ্য এখন অসমীয়া কাব্য গ্ৰন্থ হৈছে অমৰ তীৰ্থ, যিখনত চুফীবাদ আৰু চুফীতত্বৰ সহজ সৰল প্ৰকাশ পাইছে। অসমীয়া কাব্য সাহিত্যলৈ তেখেতৰ অন্য এক অৱদান হৈছে কথা কবিতা। সেইবাবে আমি কথা কবিতাৰ জনক কোন, যতীন্দ্ৰনাথ দুৱৰা বুলি কওঁ। তেখেতৰ কবিতাত টেনিশ্যন, শেলি গ্ৰে, ৰুচু, ওমৰ খৈয়াম, আইভান তুৰ্গেনিভ, হাফিজ আদি কবিতাৰ প্ৰভাৱ তেখেতৰ পৰিলক্ষিত হয়। কিন্তু এইবিলাক যথেষ্ট কঠিন হ'ব, কাৰণ ইয়াত যদি চোৱা হয় তেখেতে নিজস্ব শব্দ ব্যঞ্জনা উপস্থাপন এনেকৈ কৰিছে, এইবিলাক আপোনালোকে তেখেতৰ কবিতাত অন্য কবিৰ প্ৰভাৱটো চোৱাটো যথেষ্ট কঠিন হৈ পৰিব। ব্যক্তিগত সা সমনীয়া, ব্যৰ্থতা, কৰুণ স্মৃতি, সাংঘাৰিক দুখ, স্মৃতিকাতৰতা, নিসংগতা, এইবিলাক আছিলে তেখেতৰ কবিতাৰ মূল বিষয়বস্তু। আৰু কিছুমান কবিতা যদি অধ্যয়ন কৰে, তেখেতৰ কবিতাত আধ্যাত্মিকভাৱেও আপুনি দেখিবলৈ পাব। অসমীয়া কাব্য সাহিত্যলৈ
অপরিসীম তেখেতৰ বৰঙণি আগবঢ়োৱা কিছুমান কবিতা হৈছে অতীতক যোৱাহে পাহৰি নাযাবা পাহৰি শূন্য পৰিচয় তোমালৈ সপোনৰ সুৰ বাটৰুৱা নাৱৰীয়া এইবিলাক আছিলে তেখেতৰ উল্লেখযোগ্য কিছুমান কবিতা গ্ৰন্থৰাজিৰ ভিতৰত উমৰ তীৰ্থ কথা কবিতা আপোন সুৰ বনফুল মিলনৰ সুৰ এইকেইখন আছিলে তেখেতৰ উল্লেখযোগ্য গ্ৰন্থ আৰু এই বনফুল কবিতা পুথিৰ বাবেই তেখেতে সাহিত্য একাডেমী বঁটা পাইছিলে 1955 চনত তেখেতলৈ আগবঢ়োৱা গুৰুত্বপূৰ্ণ কিছুমান সন্মান হৈছে সাহিত্য একাডেমী বঁটা এই সাহিত্য একাডেমী বঁটা 1955 চনত তেখেতে লাভ কৰিছিলে আৰু এই বঁটাটো তেখেতক বনফুল কাব্যগ্ৰন্থৰ বাবে তেখেতক দিয়া হৈছিলে অসম সাহিত্য সভাৰ সভাপতিও আছিলে তেখেতে যেতিয়া 1955 চনত গুৱাহাটীৰ অধিৱেশন হৈছিলে তাত তেখেতে সভাপতিত্ব কৰিছিলে অসম চৰকাৰৰ সাহিত্যিক পেঞ্চনো তেখেতলৈ আগবঢ়োৱা হৈছিলে আৰু যতীন্দ্ৰনাথ দুৱৰাৰ মৃত্যু হয় 1964 চনৰ 5 জুলাই আৰু তেখেতৰ মৃত্যু হয় শিৱসাগৰ জিলাতে গতিকে 1964 চনৰ 5 জুলাইত এগৰাকী মহান সাহিত্যিকক আমি অসমে হেৰুৱাওঁ এয়াই আছিলে যতীন্দ্ৰনাথ দুৱৰাৰ এক চমু বায়োগ্ৰাফী এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ আপোনালোকে নব্য ভাৰতক ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো যদি ভাল লাগে শ্বেয়াৰ কৰি দিব লাইক কৰি দিব এনেধৰণৰ আৰু কেইটামান মই বায়'গ্ৰাফী অসমৰ বিখ্যাত সাহিত্যিকসকলৰ লৈ আহিম গতিকে সেই ভিডিঅ'সমূহ পাবৰ বাবে আপোনালোকে নব্য ভাৰতক ছাবস্ক্ৰাইব কৰি ৰাখিব লাগিব গতিকে আজিলৈ ভিডিঅ'টো ইমানেই আছিলে ধন্যবাদ